Okay, what is up guys? What is up guys? कैसे हैं आप सब? मैंने অসমীয়াত ব্লগ বনাম টেনশন ল'ব নালাগে বাৰু ভাবিও ইন্দ্ৰটো অলপ খলাই দিছো ইন্দ্ৰটো দিও What is up guys? Welcome back to my channel. I hope and guys बढ़िया रहना YOLO RC's ব্লগ স্বাগতম জনাইছো এতিয়া মোৰ লগত আছে এটা দেখিছে কৃষ্ণাংকৰ দত্ত ৰ'দত মানে গমেই নাপাওঁ কেমেৰাত মুখ ওলাইছে নে নাই ৰ'দত আৰু এয়া মোৰ ভাইটি এতিয়া আমি যাম এহেতৰ এই ৰাস্তাটোৱে গৈ পেলাই এহেতৰ মমায়েক ঘৰ আছে তো মমায়েক ঘৰ নুখুমাও তথাপি অলপ খোজ কাঢ়িম আৰু এনে ৰ'দ মানে তামাম ৰ'দ কিন্তু সেইটো ক'ব লাগিব কি এতিয়া গৈ আছোঁ আপোনালোকে দেখিবই এইখিনিতে আছে সেইটো সিহঁতৰ মমায়েকৰ ঘৰটো বেছি দূৰ নহয় সিহঁতৰ ঘৰটো বাৰু অলপ দূৰ কেমেৰা কোৱালিটিটো অলপ বেয়া আহিব পাৰে ক্ষমা কৰিব গৈ আছোঁ ৰ'দ মানে আপোনালোকে দেখিছে চাগে তামাম ৰ'দ তামাম এতিয়া লাহে লাহে সেইটো পাইছোঁ ইয়াৰো অকণমান দূৰ আছে তাৰপিছত আমি পাই যামগৈ আৰু নুসুমা অলপ আগবাঢ়ি যাম বাৰু দেখুৱাই দিম বাৰু ঘৰটো নেচাৰ what the hell bro দেখিছে এইফালে চব গছ সেইটো কাৰণে ইয়াত ৰ'দ দিলেও ইমান ভালকৈ মানে নালাগে যে ৰ'দ দি আছে কিন্তু সেই ৰাস্তাটো মুকলি গছ চছ নাই এটা মমায়েক আগত দেখিছে কিমান গাড়ী আছে এখন ট্ৰেক্টৰ আৰু এখন AC গাড়ী এখন ছুপাৰ স্প্লেণ্ডাৰ এহেঁতৰ নহয় এখন চাইকেল তো অলপ আগলৈ ব'লক আৰু এইটো এহেঁতৰ ঘৰটো মাতটো চাগে অলপ চাউণ্ড কোৱালিটি চাগে অলপ বেয়া পাইছে তাৰ কাৰণে ক্ষমা কৰিব মানে মুখৰ পৰা মাত ভালকৈ ওলোৱাই নাই নেচাৰ দেখুৱাই গৈ আছোঁ চলাই আছোঁ আৰু আবেলিকৈ এটা ব্লগ পাব ব্লগ বনাবলৈ চেষ্টা কৰিম চাইক্লিঙৰ ব্লগ মইতো কৈছোঁৱেই আৰু এইফালে দেখিছে ৰবাব টেঙা গছবোৰ পূৰা আছে ৰ'দটো ইমান মানে নাপায় আৰু ইমান এতিয়া আমি ইমান গৰম উঠা নাই আমাৰ ন ৰ'দটো ইয়াত মানে ইয়াত দেখিছে গছ গছনি আপোনালোকে দেখিবলৈ পাইছে তো ৰ'দটো অলপ কমকৈ আহে কিন্তু আমাৰ এই সৰুৰে যোনটো ৰাস্তা নহয় সেইটোত কোনো তামাম ৰ'দ গছ গছনি একো নাই যিহেতু তামাম ৰ'দ বেছি দূৰ নাযাওঁগৈ এতিয়া আমি আমাৰ এটা বৰপুখুৰী আছে সেই তালৈকে যাম আমাৰ গাঁও নহয় বাৰু আমাৰ গাঁও এই ৰাস্তাটো পাৰ হৈ সেইখন আমাৰ গাঁও তথাপিও ইয়াৰ সেই ইটো চুকৰ সেই তাত বৰপুখুৰী এটা আছে সেইটো দেখাবলৈ চেষ্টা কৰিম তো ব'লক আপোনালোকে দেখিছে এফালে দেখিছে হাবি ৰ'ব এয়া দেখিছে হাবি ভয়ো লাগে জংঘল আহা কি ধুনীয়া পৰিৱেশ এফালে দেখিছে গছ দেখিছে হাবিখনৰ পিছলৈ সোমাই যাবলৈ ভয় লাগে গতিকে নাযাওঁ গছ গছনি চাওক কিমাননো মোৰ মুখখন চাই থাকিব মাত্ৰ অলপ চাউণ্ড কোৱালিটিটো বেয়া আহিব পাৰে ক্ষমা কৰিব আমি গৈ আছোঁ গাঁৱৰ মাজত মানে বেছিকৈ চিঞৰিবলৈ বেয়াটো সেইটো কাৰণে অলপ লাহে লাহে কৈছোঁ এতিয়া কিন্তু ৰ'দ তামাম দিছে এতিয়া গছ গছনি ইমান নাই এই কমিলে আকৌ এতিয়া গছ গছনি পূৰা আহিব এইবোৰ মানুহৰ ঘৰবোৰ কৈ থাকক এইটো আমাৰ লগৰ এটা ঘৰ তাৰ নাম হ'ল আকাশ সেইটো বৰপুখুৰী আপোনালোকে কেমেৰা দেখুৱাই দিছোঁ সেইটো দেখিছে যে সেইটো হৈছে বৰপুখুৰী তো ব'লক বৰপুখুৰীলৈকে যাওঁ হেৰি কৰোঁ
কেমেৰা নোলাব কণী মাছ নাই কেমেৰা নোলায় তেনেকৈ ইমান মাছ নাই বাৰু কিন্তু সেইদিনা পথাৰত যি তামাম মাছ মই ভ্লগ এটা বনাম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ বনাব পথাৰত আছিলে শ'ল মাছ নেকি এইটো দেখাব নোৱাৰিলোঁ বাৰু গছ-গছনিবোৰ আছে কাৰণে ইয়াত ভাল অলপ খোজকাঢ়িবলৈ আৰু যিহেতু এতিয়া বেছি দেৰি হোৱা নাই আৰু আপোনালোকে গম পাইছে যিহেতু কালিৰ পৰা IPL দি আছে কালিখন কিন্তু মজা হৈছিলে CSK জিকিলে আজি কাৰ আছে আজি বাৰু হেৰিটো দেখিছিলোঁ কিন্তু বুজিয়ে নাপালোঁ শ্বৰ্ট ফৰ্মত লিখি থৈ দিয়ে এইটো আমাৰ বৰপুখুৰী দেখিছে এইটো বৰপুখুৰী পালোহি আমি এতিয়া অকণমান গমন কৰিব লাগিব তো এতিয়া পাই যাম হাত বিষাই গৈছে মোৰ মুখখন নেদেখুৱা বৰপুখুৰী দেখোঁ এইফালে দেখিছে পথাৰ এইটো আমাৰ বৰপুখুৰী আৰু আগলৈ নাযাওঁ নহ'লে পৰিব লাগিব ৱাও what a nature পথাৰ অলপ আগলৈ যাবলৈ চেষ্টা কৰিম এতিয়া দেখিছে এইফালে কিন্তু ভাল ৰ'দ তামাম ৰ'দ গছ এতিয়া গছ নাই আৰু আগলৈ নাযাওঁগৈ আৰু নহ'লে যিটি ওলাবতো ভয় লাগে আকৌ এতিয়া দুপৰীয়া মানে ৰ'দ মানে তামাম ৰ'দ গোটেই পুখুৰীটো ভালকৈ চাই লওক সেইখিনি বা এইটো চাইডত খালী পুখুৰী মানে চাইডত হেৰি আছে এনেকুৱা বাউণ্ডৰী টাইপৰ আছে হেৰিয়ে বনাই থোৱা তামাম ৰ'দ তামাম এয়া বাউণ্ডৰী দেখিছে এয়া মাৰি থৈছে সেইটো কাৰণে ভাল মানুহ চানুহ অলপ সাৱধান কিন্তু দলংখন ইমান ভাল নহয় তো সেই দলংখনৰ ওচৰলৈকে যাম বুলি আহিছিলোঁ কিন্তু নাযাওঁ নহ'লে কথাটো বেয়া হ'ব তো ব'লক আমি উভতি যাওঁ ঘৰলৈ ভিডিঅ'টো বেছি দীঘল কৰিব নোৱাৰি প'ষ্ট কৰি দিওঁ ৰ'ব ভাগৰ লাগিছে যিহেতু অলপ আগত ৰৈ আছোঁ ৰ'ব দেখিছে সেইটো ৰ'ব এইটো বৰপুখুৰী আৰু আমি ইমান পালোহি তো আজি ভিডিঅ'টো শেষ কৰোঁ নহ'লে বহুত দীঘল হৈ যাবগৈ তো গোটেইকেইটা একেলগে তো যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন ব্লগৰ লগত টিল দেন টাটা বাই বাই বুলি কওঁ বাই বাই